নমস্কাৰ, এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ বাতৰি লৈ ষ্টুডিঅ'ৰ মজিয়াত মই পল দাস। এটি গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানেৰে যোৰহাট লেখিকা সমাৰোহ সমিতিৰ উদ্যোগত 12খনকৈ অমূল্য গ্ৰন্থ উন্মোচন কৰি যোৰহাটক প্ৰদান কৰে এক অনন্য মাত্ৰা। নিউজ নৰেক বিশেষ প্ৰতিবেদন। এক আনন্দমুখৰ পৰিৱেশৰ মাজত যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিয়ে দেওবাৰৰ দিনটোত 12খনকৈ অমূল্য গ্ৰন্থ পাঠকক উপহাৰ দি শৈক্ষিক আৰু সাংস্কৃতিক নগৰী খ্যাত যোৰহাটক এক অনন্য মাত্ৰা প্ৰদান কৰিলে। লেখিকা অপৰাজিতা বৰপূজাৰীয়ে বন্তি প্ৰজ্বলন কৰাৰ পাছতেই কোৰাচ পৰিৱেশনেৰে আৰম্ভ কৰা হয় গ্ৰন্থ উন্মোচনী সভা। যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিৰ সভানেত্ৰী নীৰদা গগৈ বৰাৰ সভাপতিত্বত অনুষ্ঠিত সভাখনিক যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিৰ সম্পাদিকা গায়ত্ৰী গগৈয়ে, উদ্দেশ্য ব্যাখ্যা আৰু প্ৰকাশন উপসমিতিৰ সচিব ৰুণিমা বৰুৱাই গ্ৰন্থসমূহৰ প্ৰকাশৰ সন্দৰ্ভত একাষাৰ বক্তব্য দাঙি ধৰে। চিকেবি কমাৰ্চ কলেজৰ উপাধ্যক্ষ মণিৰাম লাহনে গ্ৰন্থ উন্মোচনী সভাখন উদ্বোধন কৰাৰ পাছতেই 12খনকৈ গ্ৰন্থ উন্মোচনে ৰাধাকান্ত সন্দিকৈ ভৱনত এক অনন্য পৰিৱেশৰ সৃষ্টি কৰিলে। যোৰহাটৰ সাহিত্য জগতৰ চিৰপৰিচিত প্ৰজ্ঞাজ্যোতি বিনীতা দত্ত, ডক্টৰ অদিতি বেজবৰুৱা, যোগেন নেওক, কবিতা ৰাজগুৰু, মামণি গোপৰুৱা, নীৰদা গগৈ বৰা, ৰুণিমা বৰুৱা, দীপিকা বৰুৱা, শকুন্তলা দেৱী, নীৰু বৰুৱা আৰু দীপালী গগৈ বৰুৱাই এখনৰ পিছত আনখনকৈ শুভ উন্মোচন কৰে গ্ৰন্থসমূহ। উন্মোচনী সভাত উন্মোচিত হোৱা গ্ৰন্থসমূহ হ'ল দীপিকা বৰগোহাঁইৰ ন পুৰুষৰ ন চিন্তা, কুসুম ভূঞা শইকীয়াৰ শাৰদীয় এমুঠি জোনাক, মীনা কুমাৰী দত্ত বৰাৰ বিয়া নামৰ সপুৰা, বিভা বৰা দত্তৰ বিৰাশীৰ বিপ্লৱ আৰু বিমোচিত মনৰ কবিতা, তিৰুতামুলী বৰুৱাৰ বৈষ্ণৱ যুগৰ পৰা বৰ্তমানলৈকে কেইগৰাকীমান নাৰীৰ সাহিত্য প্ৰতিভাৰ ৰেঙনি, দীপ্তি বুঢ়াগোহাঁই বৰুৱাৰ বাস্তৱৰ অনুভৱ, শুৱলা মেচৰ মহৎলোকৰ সোণসেৰীয়া কথা, ডক্টৰ ইন্দিৰা বৰুৱাৰ অকণিৰ আকাশত সোণময়নাৰ অভিযান, শকুন্তলা দেৱীৰ ভিন্নসুৰী ৰচনা সংকলন বিচিত্ৰ সম্ভাৰ, পূৰ্ণিমা দত্ত ফুকনৰ অনুবাদমূলক গ্ৰন্থ ৰবীন্দ্ৰনাথ ঠাকুৰৰ গল্প আৰু অমিয়া শইকীয়াৰ চন্দ্ৰিকাৰ লগতে আন এখনি গ্ৰন্থ মদাৰ ফুলৰ সুবাস। যোৰহাটৰ অসম সাহিত্য সভাৰ ৰাধাকান্ত সন্দিকৈ ভৱনত অনুষ্ঠিত গ্ৰন্থ উন্মোচনী সভাখনিত শলাগৰ শৰাই আগবঢ়াই যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিৰ হৈ যুটীয়া সম্পাদিকা ডক্টৰ অঞ্জুমণি শইকীয়াই। সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ নিৰ্দেশ মৰ্মে যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিয়ে 12খনকৈ গ্ৰন্থ অসম সাহিত্য সভা ৰাধাকান্ত সন্দিকৈ ভৱনত উন্মোচন কৰা হয়। উল্লেখযোগ্য যে এই 12খন গ্ৰন্থত 12গৰাকী লেখিকাই যি সৃষ্টিমূলক লেখাই এক অভিলেখ সৃষ্টি কৰিছে। আমাৰ এই বছৰতে যোৱা মে' মাহৰ 31 তাৰিখেও আমি 11খন গ্ৰন্থ আমাৰ উন্মোচন কৰা হৈছিলে। ঠিক তেনেকৈ গত কাৰ্যকালতো 2023 চনত আমাৰ 20খনৰ অধিক গ্ৰন্থ উন্মোচিত হৈছে। গতিকে ই এটা ইতিবাচক সঁহাৰি আৰু যোৰহাটবাসীৰ বাবে এটা গৌৰৱৰ বিষয় যে মহিলা লেখিকাই লিখাত থমকি ৰোৱা নাই আৰু গ্ৰন্থ প্ৰেমীসকলৰ তৃষ্ণাৰ পূৰণ কৰিবলৈ আমাৰ যোৰহাট জিলা লেখিকা সমাৰোহৰ লেখিকাসকলে যি চেষ্টা কৰিছে এই চেষ্টা অব্যাহত ৰাখিছে, ই এক প্ৰমাণ আৰু আমাৰ সাহিত্যৰ ভঁৰালো চহকী হোৱাৰ এক মানে শুভলক্ষণ। গতিকে আমি যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিয়ে আজি আমি গৌৰৱ অনুভৱ কৰিছোঁ এনে এটা অনুষ্ঠান অনুষ্ঠিত কৰিব পৰাৰ বাবে। যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিয়ে অসম সাহিত্য সভাৰ ৰাধাকান্ত সন্দিকৈ ভৱনত আজি 29 নৱেম্বৰ 2024 তাৰিখে এখন গ্ৰন্থ উন্মোচনী সভা অনুষ্ঠিত কৰে। 30 ছেপ্টেম্বৰ তাৰিখে এখন গ্ৰন্থ উন্মোচনী সভা উন্মোচিত কৰে। এই সভাখন পৰিচালনা কৰে স্থায়ী সভানেত্ৰী নীৰদা গগৈ বৰাই আৰু সভাখনি উদ্বোধন কৰে চিকেবি কমাৰ্চ কলেজৰ উপাধ্যক্ষ মণিৰাম লাহনদেৱে। ইয়াত 12খন গ্ৰন্থ 12গৰাকী লেখিকাই প্ৰকাশ কৰি উলিয়াই তেখেতসকল ক্ৰমে শকুন্তলা দেৱী, নীৰু বৰুৱা, ডক্টৰ ইন্দিৰা বৰুৱা, মীনা কুমাৰী দত্ত বৰা, শুৱলা মেচ, দীপ্তি বুঢ়াগোহাঁই, কুসুম ভূঞা শইকীয়া, পূৰ্ণিমা ফুকন, অমিয়া শইকীয়া, দীপিকা বৰগোহাঁই, বিভা দত্ত বৰা, অমিয়া শইকীয়া। সেই অনুসৰি উন্মোচকসকল হ'ল প্ৰজ্ঞাজ্যোতি বিনীতা দত্ত, ডক্টৰ অদিতি বৰুৱা, যোগেন চন্দ্ৰ নেওক, কবিতা ৰাজগুৰু, মামণি বৰুৱা, নীৰদা গগৈ বৰা, ৰুণিমা বৰুৱা, দীপিকা বৰুৱা,
শকুন্তলা দেৱী, নীৰু বৰুৱা, দীপালী গগৈ বৰা। এটা সুন্দৰ অনুষ্ঠানত শতাধিক লেখিকাৰ উপস্থিতিত আজি সভাখন অনুষ্ঠিত কৰে আৰু সভাখনৰ উদ্দেশ্য ৰেখা আগবঢ়াই সম্পাদক গায়ত্ৰী গগৈয়ে, প্ৰকাশন উপসমিতিৰ সচিব ৰণিমা বৰুৱাই গ্ৰন্থ প্ৰকাশনৰ সম্পৰ্কে একাষাৰ কয় আৰু শলাগ জ্ঞাপন কৰে যেতিয়া সম্পাদিকা ডক্টৰ অঞ্জুমণি। শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট, যোৰহাট।